জম্মু কাশ্মীৰত প্ৰথমবাৰলৈ কাৰ্যকৰী হ'ব সম্পত্তি কৰ। এপ্ৰিলৰ পৰা জম্মু কাশ্মীৰত কাৰ্যকৰী হ'ব সম্পত্তি কৰ। প্ৰথমবাৰৰ বাবে সাধাৰণ জনতাৰ পৰা লোৱা হ'ব সম্পত্তি কৰ। কেন্দ্ৰীয় শাসিত জম্মু কাশ্মীৰত প্ৰথমবাৰৰ বাবে কাৰ্যকৰী কৰা হৈছে সম্পত্তি কৰ। এপ্ৰিলৰ পৰা জম্মু কাশ্মীৰত কাৰ্যকৰী কৰা হ'ব সম্পত্তি কৰ। 1 এপ্ৰিলৰ পৰা কাৰ্যকৰী হ'ব এই নতুন কৰ। এই সন্দৰ্ভত মঙলবাৰে চৰকাৰৰ তৰফৰ পৰা জাৰি কৰা হয় এক অধিসূচনা। অধিসূচনাত সম্পত্তি কৰ আৰু ইয়াৰ লগত জড়িত সংশ্লিষ্ট বিষয়াসকলৰ বাবে বিশেষ নিৰ্দেশনাৱলী জাৰি কৰা হৈছে। এই অধিসূচনাৰ পিছতেই এতিয়া জম্মু কাশ্মীৰৰ চহৰ অঞ্চলৰ পৰা সম্পত্তি কৰ সংগ্ৰহৰ পথ মুকলি হৈছে। উল্লেখ যে জম্মু কাশ্মীৰত সাধাৰণ জনতাৰ পৰা প্ৰথমবাৰলৈ লোৱা হ'ব এই ধৰণৰ সম্পত্তি কৰ। অধিসূচনা অনুসৰি মূলতঃ জম্মু কাশ্মীৰৰ চহৰ অঞ্চলত কাৰ্যকৰী কৰা হ'ব সম্পত্তি কৰ। নতুন সম্পত্তি কৰ ব্যৱস্থাত অন্তৰ্ভুক্ত কৰা হৈছে আৱাসিক আৰু অনাৱাসিক দুয়োটা সম্পত্তি কৰ। আৱাসিক সম্পত্তিৰ ওপৰত ধাৰ্য কৰা হৈছে বাৰ্ষিক 5% কৰ। আনহাতে বাণিজ্যিক সম্পত্তিৰ বাবে পৰিশোধ কৰিব লাগিব বাৰ্ষিক 6% কৰ। বৰ্তমান সময়ত 3 বছৰৰ বাবে ধাৰ্য কৰা হৈছে এই নতুন সম্পত্তি কৰ। গৃহ নিৰ্মাণ আৰু নগৰ উন্নয়ন বিভাগে প্ৰকাশ কৰা মতে জম্মু কাশ্মীৰ পৌৰ আইন 2000ৰ ধাৰা 71 অনুসৰি জাৰি কৰা হৈছে নতুন সম্পত্তিৰ কৰ। আনহাতে জম্মু কাশ্মীৰত প্ৰথমবাৰৰ বাবে সম্পত্তি কৰ প্ৰৱৰ্তন কৰা সন্দৰ্ভত কেইবাগৰাকীও নেতাই কৰিছে প্ৰতিক্ৰিয়া। জম্মু কাশ্মীৰৰ কিষাণ তেহৰিকৰ জ্যেষ্ঠ নেতা গোলাম নবী মালিকে কয়, প্ৰথমবাৰৰ বাবে এনে হৈছে যে জম্মু কাশ্মীৰৰ মানুহে এতিয়া সম্পত্তিৰ কৰ দিব লাগিব। আনফালে জম্মু কাশ্মীৰৰ প্ৰাক্তন মুখ্যমন্ত্ৰী ওমৰ আব্দুল্লাই নতুন সম্পত্তি কৰৰ বিৰোধিতা কৰা দেখা যায়। তেওঁ টুইটাৰযোগে নিজৰ প্ৰতিক্ৰিয়া ব্যক্ত কৰি কয় যে প্ৰতিনিধিত্ব নোহোৱাকৈ কেনেকুৱা কৰ। তেওঁ কয়, জম্মু কাশ্মীৰৰ জনসাধাৰণে প্ৰস্তাৱিত সম্পত্তি কৰকে ধৰি ৰাজ্যিক কৰ কিয় দিব লাগে। আমি নাজানো আমাৰ চৰকাৰ কেনেকৈ চলি আছে আৰু আমাক জম্মু কাশ্মীৰ সন্দৰ্ভত সিদ্ধান্ত ল'বলৈ দিয়া হোৱা নাই। এয়া ৰাজভৱনৰ তৰফৰ পৰা লোৱা অন্যায়কাৰী সিদ্ধান্ত। একে সময়তে নেশ্যনেল কনফাৰেন্সৰ মুখপাত্ৰ ইমৰাণ নবীদাৰেও টুইটাৰযোগে নতুন সম্পত্তি কৰ অধিসূচনা শীঘ্ৰে প্ৰত্যাহাৰ কৰাৰ দাবী জনায়। তেওঁ কয় যে এনেকৈ কৰ আদায় কৰাটো স্বেচ্ছাচাৰী সিদ্ধান্ত। জম্মু কাশ্মীৰৰ অৰ্থনীতি এতিয়াও 5 আগষ্ট 2019 চৰকাৰে জাৰি কৰা বিভিন্ন নিষেধাজ্ঞা আৰু তাৰ পিছত হোৱা কভিড লকডাউনৰ পৰা ওলাই আহিব পৰা নাই। নতুন কৰ আৰোপৰ সিদ্ধান্তই সকলোবোৰ বেছি জটিলহে কৰি তুলিব।